মই ৰুণুমণি আপোনালোক সকলোকে মোৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ভালে কুশলে আছেনে বাৰু? আৰু এয়া এখন তৰকাৰী লৈ আহিছোঁ, চব্জি। এয়া কি কয়, এইটো ক'লা কচু বাও দহি কচু বুলিও কয়, গাঁৱতো এভেইলেবল, গতিকে মই কিন্তু খাই ভাল পাওঁ, সেয়েহে চব্জি অকণ বনালোঁ, তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। মই কচুখিনি বাকলি গুচাই ল'লোঁ আৰু এতিয়া লৈছোঁ এয়া চয়াবিন অলপ। চয়াবিন আগতে কি হয় গম পাইছিলেনে? একদম প্ৰথম যেতিয়া চয়াবিন মানে আমি পাইছোঁ আৰু সৰুতে, তেতিয়া কি হয়, আমাৰ এবাৰ নাম গোৱা পাতোঁতে আমাৰ কেইজনমানে কৈছিলে বোলে হাৰ্ডি নাইকিয়া মাংস। এই চয়াবিনেৰে আজি মই এয়া কচু বনাম। কচুখিনি কাটি ল'লোঁ আৰু চয়াবিনখিনি এয়া অলপ সময় ধুই তিয়াই ল'লোঁ আৰু এইখিনি এনেধৰণে এয়া কোমল হৈ গ'ল চাওক, এনেধৰণে মই চেপি ল'ম। একেবাৰে মানে এখন আৰু দেখুৱাবলগীয়া নহয়, তথাপিও লৈছোঁ আৰু। এয়া পিঁয়াজ এটা ভোট জলকীয়া লৈছোঁ আৰু আদা ৰচুন অকণ বাতি লৈছোঁ। কেৰাহীত তেল দিলোঁ, তাৰপিছতে এয়া মই ইয়াত মেথি দি দিছোঁ কেইটামান জিৰা, মানে গোটা জিৰা, আজোৱাইন আৰু বগা সৰিয়হ। ফুটি উঠিছে, এইখিনি ইয়াৰ সুন্দৰকৈ হৈ গৈছে আৰু এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। উজু প্ৰচেছ একেবাৰে, মানে ঘৰত সাধাৰণতে খাবলৈ কৰা। আৰু আদা ৰচুনখিনি দি দিছোঁ, আদা ৰচুনখিনি অৱশ্যে অলপ থেতেলিয়াই লৈছোঁ আৰু ভোট জলকীয়া। ইমান ভোট জলকীয়া এইকেইদিন খাইছোঁ নহয়, মানে এইজনক দিছিলে এজনে, তাকে আমি ভোট জলকীয়া পূৰা খাইছোঁ। চব্জি দি বৰ ভাল লাগে ভোট জলকীয়া খাই। হালধি দি দিলোঁ তেলতে আৰু এয়া চয়াবিনখিনি দি দিছোঁ। চয়াবিনটো মানে ভালো আৰু কিছুমান অসুখীয়া মানুহৰ কাৰণে বেয়াও নহয়নে বাৰু। আৰু এতিয়া মই ইয়াক কচুখিনি দি দিছোঁ। কচুটো চবৰ কাৰণে ভাল বুলিয়ে ভাবোঁ, গতিকে কচুখিনি খাওঁ। বহুতে নেখায় কচুটো, মানে এনেধৰণে কয় আমনি লাগে, কিন্তু আমি মানে চবেই ভাল পাওঁ। কচু আনিছিলোঁ দেউতাৰ ঘৰৰ পৰা, একদম দীঘলে দীঘলে মুঠতে ডাঙৰ ডাঙৰ কচু, সঁচাকৈ বৰ ভাল লাগে এয়া। আৰু এতিয়া মই নিমখ দি দিছোঁ জোখমতে। অতি সাধাৰণ এখন যদি চব্জি হয়ো, মানে অলপ ধৰক একদম চিম্পুলকৈ বনালোঁ, বৰ ভাল লাগে। ঢাকনা দি দিছোঁ আৰু এয়া টুক পৰি আহিছে লাহে লাহে কচুখিনি। কচুখিনি মানে অলপ নিমখ আনি থ'লেও ভাল হয়, কিন্তু মই নিমখ আনি থোৱা নাই, ডাইৰেক্ট এনেধৰণে দি দিছোঁ। আৰু এতিয়া মই অলপ জিৰা গুলি দিছোঁ আৰু অলপ এয়া মিট মছলা দি দিছোঁ। মা মছলাখিনি বহুতে কম খায়, কিন্তু এয়া যদি জিৰা আৰু মিট মছলা নিদিলেও কচু বা ৰচুন আদাৰেও যথেষ্ট ভাল হয়। গতিকে যদি আপোনালোকেও একেবাৰে উজু প্ৰচেছ খাই চাবচোন, ভাল লাগিব। আৰু এইখিনিতে যিসকলে নতুন প্ৰথম মোৰ এই চেনেলটিলৈ আহিছে, প্লিজ তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰে। আৰু এতিয়া মই মান ধনিয়া দি দিছোঁ, মান ধনিয়াখিনি কাটি লৈছোঁ। আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব কেনে পায়। আৰু এইটো এটা মানে মোৰ একেবাৰে সদায় ভাজি থকা এটা কেৰাহী। কেৰাহীটো অলপ ক'লা নিচিনা, কিন্তু এই কেৰাহীটোত বনাই ইমানেই চব্জিখিনি ভাল হয় নহয়, ভাল লাগে তাৰমানে। এয়া এই চব্জি হৈ গ'ল, দেখাত কেনেকুৱা লাগিছে বাৰু, সঁচাকৈ খাবলৈও বহুতেই টেষ্টি হৈছিলে। আপোনালোকেও এনেধৰণে খাই চাবচোন। আৰু যদি আপোনালোকে পাৰে অকণমান ঘি দি দিব, কিন্তু মই ঘি দিয়া নাই, ঘিটো এৰাই চলিছোঁ। পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই ৰুণুমণিয়ে আকৌ আহি আছোঁ। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।